Hello friends, welcome to my channel. আৰু আজি মই গৈ আছো গোল্ডেন টেম্পল দেখাবলৈ, মানে সোণৰ মন্দিৰ। সোণৰ মন্দিৰ বুলি ক'লে আপোনালোকে ভয় নাখাব, সঁচা সোণৰ নহয়, কিন্তু সোণৰ মন্দিৰ বুলি প্ৰখ্যাত মানে। চ' সেইটো দেখাব গৈ আছোঁ। আৰু মোৰ লগত গৈ আছে ভাইটি, মোৰ ভাইটি গৈ আছে, ইয়াৰ নাম প্ৰিন্স মানে ৰাজকুমাৰ। এইখন আমাৰ লেইলা, চাই লওক কি ধুনীয়া। ত' ফ্ৰেণ্ডছ ৰেডি নে? এয়া আমি যাবলৈ সাজু হ'লোঁ। আপোনালোকে চাই থাকক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, শেষলৈ চাই থাকক, বহুত ধুনীয়া টেম্পল হয়, গ'ল্ডেন টেম্পল। চাই থাকক, আমি গৈ আছোঁ। হেল্ল' দোস্ত, তো আমি আহি পালোঁগৈ, এয়া গ'ল্ডেন টেম্পল। আপোনালোকক ভিউ দেখাম এতিয়া ওচৰৰ পৰা। আৰু ভাইটি আছে মোৰ লগত। কেনেকুৱা লাগিছে ভাইটি? ভাল লাগিছে বুলি কৈছে। ধুনীয়া গ'ল্ডেন টেম্পল, মানে সোণৰ হয় দেই, সোণৰ। চাই লওক, ধেমালি কৰিছোঁ, সোণৰ নহয়। এয়া খুব ধুনীয়া মন্দিৰ। তো এয়া দেখিলে গ'ল্ডেন টেম্পল, এইখন মোৰ পিছফালে আছে এইটো। আৰু এইফালে এইবোৰ ইয়াত ভিতৰত মন্দিৰ আছে, মই দেখাই আছোঁ আপোনালোকক। তো এইখন মন্দিৰ বৰ্তমান গেটত তলা লগোৱা আছে, চ' সোমাব নিদিয়ে মন্দিৰখনত। তো আপোনালোকক মই আজি দেখাব নোৱাৰিম। মন্দিৰখনত গেটত তলা লগোৱা আছে, দেখিছেই। ধুনীয়া সিংহ দুটা সোণৰ সিংহ আছে। আৰু এইটো মেইন মন্দিৰটো, এইটো মোৰ পিছফালে দেখিছে। ইয়াত পূজা পাতল কৰা হয়, এয়া চাব পাৰে আপোনালোকে। ইয়াত এনেকৈ পূজা পাতল কৰা হয়, খুব ধুনীয়া। ওপৰতো চাওক কি মজা, দেখিছে। আৰু এয়া মই, আপোনালোকে আহিলে ইয়াত দেখিব পাৰিব।
কৈ দিম কোনডোখৰত আছে। আপোনালোকে আহিব, খুব ভাল জেগা। ইয়াত খুব ধুনীয়াকৈ ফটো উঠিব পাৰিব আৰু ভিডিঅ' কৰিব পাৰিব। খুব ধুনীয়া জেগা হয়, আহিব আপোনালোকে। আৰু ফ্ৰেণ্ডছ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। থেংক ইউ।